প্ৰথম কথা হ'ল যে যিটো গোচৰ তেওঁলোকে তৰিছে এইটো আচলতে ভিত্তিহীন আৰু তেওঁলোকে কিছুমান মনে সজা কথা উত্থাপন কৰি এটা গোচৰ তৰিছে লতাখিল থানাত আপোনালোকে জানে ডক্টৰ হীৰেণ গোহাঁই নাগৰিকত্ব আইন সংশোধন বিৰোধী মঞ্চৰ অধ্যক্ষ আহ্বায়কময় নিজেই মঞ্জিত মহন্ত আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈ এই তিনিজনৰ বিৰুদ্ধে গোচৰ তৰিছে একেলগে আৰু তেওঁলোকে যিটো খবৰ পাইছোঁ আমি ভিতৰুৱাকৈ তেওঁলোকে ৰাষ্ট্ৰীয় নিৰাপত্তা আইন আইন লগোৱাৰ ব্যৱ এটা চিন্তা চৰ্চা কৰি আছে এতিয়া এইটো শুনাৰ কথা আমাৰ কথা হ'ল যে আমি কি কৈছিলোঁ এইদিনা অখিল গগৈয়ে কি কৈছিলে এইটো তেওঁ নিজে ক'ব আমি কি কৈছিলোঁ গোহাঁই চাৰে কৈছিলে যে এইবোৰ স্বাধীনতাৰ কথা কেতিয়াবা ওলাবগৈ পাৰে ভৱিষ্যতে যদি ওলায় সেইটো তেতিয়া দেখা যাব এতিয়া এই কথা নহয় আমি ভাৰতীয় সংবিধানৰ সুৰক্ষা দিবৰ কাৰণেই এই আন্দোলনটো কৰিছোঁ ময়ো কৈছিলোঁ আৰম্ভণিতে যে হয় অখিল গগৈয়ে কোৱাৰ পিছত যে স্বাধীনতাৰ প্ৰশ্ন আহিব পাৰে কেতিয়াবা গণতান্ত্ৰিক উপায়েৰে হ'ব পাৰে সেই কথা কোৱাৰ অধিকাৰ অসমৰ মানুহৰ নাই নেকি আমিতো ক'তো কোৱা নাই যে অস্ত্ৰলৈ ওলাই আহক আমিতো ক'তো কোৱা নাই যে সশস্ত্ৰ বিপ্লৱ হওক আমি কৈছোঁ যে স্বাধীনতাৰ প্ৰশ্ন আহিব পাৰে এটা সময়ত কেতিয়াবা যদি সদায় এনেকৈ চেপি থাকে এনেকৈ অসমৰ মানুহক নেগলেক্ট কৰি থাকে অৱহেলা কৰি থাকে নিপীড়ন চলাই থাকে জাতিটো ধ্বংস কৰিবলৈ চেষ্টা কৰি থাকে তেতিয়াহ'লে এটা সময়তো ওলাব পাৰে আমিতো সশস্ত্ৰ সংগ্ৰাম কৰিবলৈ কোৱা নাই আমিতো কাকো আলভাত যাবলৈ কোৱা নাই আমিতো কাকো এন ডি এফ বিত যাবলৈ কোৱা নাই আমি এটাই কথা কৈছোঁ যে অসমৰ মানুহৰ ওপৰত এই অত্যাচাৰ চলিছে নিপীড়ন চলিছে জাতিধংশী বিধেয়ক এখন জাপি দিব খোজা হৈছে জাতিটো বচাব লাগে ভাষা কৃষ্টি বচাব লাগে আৰু সেইকাৰণে আমি আন্দোলন কৰিছোঁ গতিকে আমাৰ কথা হ'ল তেওঁলোকে যদি ভাবিছে সৰ্বানন্দ সোণোৱালে হিমন্ত বিশ্ব শৰ্মাই নৰেন্দ্ৰ মোদীয়ে যদি ভাবিছে যে হীৰেণ গোহাঁই মনজিত মহন্ত অখিল লোকক ধৰিলে এইকেইটা মুখ বন্ধ হ'ব তেতিয়াহ'লে তেওঁলোককে যধামূৰ্খ এই পৃথিৱীটোৰ কোনো নাই সেনাবাহিনীৰ অত্যাচাৰ খোৱা মানুহ মই ইলেক্ট্ৰিক চক দিয়ে চক খাইছোঁ মই একান্নব্বৈত গতিকে এতিয়া এই এই এন এছ এৰ ভয় আৰু লতাশিল থানাৰ কেছত ভয় কৰা মানুহ নহয় গতিকে আমি এই আন্দোলন চলাই যাম আৰু যদি আমি সঁচাকৈ গ্ৰেপ্তাৰো কৰে তেতিয়াহ'লে দেখিব অসমখন পেলাই তেওঁলোকে একোৰা জ্বলি থকা জুইত নুমুৱাবৰ কাৰণে পানী ঢালিব লাগে তেওঁলোকে পেট্ৰল ঢালিবলৈ বিচাৰিছে ভাল কথা পেট্ৰল ঢালা তোমালোকে কি হয় অসমখন চোৱা তাৰপিছত এইখিনি আমি কৈছোঁ আমি ধিক্কাৰ দিছোঁ সকলোকে যে চৰকাৰক ধিক্কাৰ দিছোঁ যে তোমালোকে গণতান্ত্ৰিক যিটো চৰিত্ৰ সেইটো হেৰুৱাইছা এটা চৈৰাচাৰি ব্যৱস্থা তেওঁলোকে গঢ়ি তুলিছে একনায়কত্ববাদ চলিছে অসমত